আমালোকে যোৱা নিশা এটা গোপন সূত্ৰৰ খবৰটো পাইছিলোঁ যেনে এটা আলু গাড়ীৰ ভিতৰত নেশাজাতীয় বস্তু কফ চিৰাপ আছে। তাৰপিছত গাড়ীটো আমালোকে কৰিমগঞ্জ বাইপাছত টেষ্ট কৰিছিলোঁ, কিন্তু ইয়াতে আমাৰ ৰাখিব পৰা নাই। গাড়ীটো খুব স্পীডত গুচি গ'ল। আমালোকে লালপুৰ লীলামবাজাৰ লালপুৰ বুলি জেগা এটা আছে, ইয়াতে ড্ৰাইভাৰে গাড়ীটো ৰাখি ড্ৰাইভাৰটো পলাই গ'ল। ইয়াৰ পৰা আমাৰ গাড়ীটো ৰিকভাৰী কৰিছোঁ। গাড়ীৰ ভিতৰত পাইছোঁ আমালোকে 134 এই আলুৰ গাড়ীটোত 134 কাৰ্টন কফ চিৰাপ নিচাজাতীয় বস্তু এস্কপ বুলি কয় এইটো পাইছোঁ। গাড়ীটো আলুৰ মানে কেচময় মানে চালান হিচাপে এইটো গাড়ীটো গুৱাহাটীৰ পৰা আহিছে, এইটো মানে ত্ৰিপুৰা যাব। কাৰণ আমালোকে খবৰ আছে যে ত্ৰিপুৰাৰ পৰা মালখিনি মানে এইবিলাক মাল বাংলাদেশ গৈ থাকে। এই ভিত্তিতে আমাৰ খবৰটো পাইছিলোঁ, এনেকুৱা খবৰ ইনফৰ্মাল মাৰফতত। কিমান টকাৰ মাল হ'ব? 18-20 লাখ মানে 17-18 লাখ টকা মাল হ'ব লাগে অনুমানিক।